গুড ইভিনিং এভৰিওৱান। যিহেতু গৰম বহুত বেছি, সেইকাৰণে গধূলি সময় আমাৰ ছাদখন মনত পৰে। এতিয়া আমি গধূলি সময় আমাৰ ছাদখনৰ ওপৰত আহিলোঁ। সেয়া চাওক, চাৰিওপিনে আমাৰ ছাৰাউণ্ডিং আছে, বহুত বেছিয়ে ভাল লাগে। আৰু প্ৰায় ইভিনিং টাইমত মই ইয়াতে ৱাক কৰোঁ। বাহিৰত যাবলৈ প্ৰয়োজনে নহয়, যিহেতু ঘৰৰ ওপৰৰ ছাদখনতে আমি খোজ কাঢ়িব পাৰোঁ। বাবা দুটাও খেলি আছে, বতাহ বলি আছে। ছানছেটটো অলৰেডি হৈ গ'ল, অলপ ৱাক কৰিছোঁ। সেয়া সৰু বাবা, হাই কৈ দিয়া বাবা। নাই, তাৰ টাইম নাই, সি খেলি বহুত ভাল পায়, দৌৰি ইপিনে সিপিনে।